নমস্কাৰ, মই দীপাংকৰ ৰয় আৰু আজি আমাৰ ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত উদযাপন কৰা হয় বিশ্ব স্বাস্থ্য দিৱস। পোনপ্ৰথমতে ৰাতিপুৱা উঠি সকলোৱে য়োগা কৰিলোঁ, তাৰপিছত গছপুলি ৰোপণ কাৰ্যসূচী, আৰু তাৰপিছত আমাক লৈ যোৱা হয় আমাৰ কলেজৰ তৰফৰ পৰা আয়োজিত কৰা স্বাস্থ্য শিবিৰলৈ, য'ত আমাৰ কাম আছিলে গৰ্ভৱতী মহিলা আৰু শিশুৰ স্বাস্থ্য পৰীক্ষা কৰা আৰু লগতে তেওঁলোকক স্বাস্থ্য সম্পৰ্কীয় কিছু তথ্য দাঙি ধৰা। তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰাৰ উপৰিও তেওঁলোকৰ আগত প্ৰদৰ্শন কৰা হয় এখনি সুন্দৰ পাতৰ নাট আৰু লগতে আয়োজিত কৰা হয় ফাৰকত মান যা যোগাৰ। এইটো আমাৰ বেটছৰ ছাত্ৰ ছাত্ৰীখিনিৰ বাবে প্ৰথম এনেকুৱা এক্সপ'জাৰ আছিলে। খুবেই এটা ভাল অনুভৱ হ'ল আৰু বহুখিনি কথা জানিবও পাৰিলোঁ। যেতিয়া আপুনি নিজেই মানুহৰ মাজলৈ গৈ কাম কৰে বা তেওঁলোকক সেৱা আগবঢ়ায়, তাৰ সন্তুষ্টিৰ মাদকতাই বেলেগ। শেষত আশা বাইদেউ আমাৰ ছাত্ৰ ছাত্ৰীখিনিয়ে কণমানি কেইজনীৰ লগত নাচি বাগি খুব এটা ভাল লগা আৰু পজিটিভ পৰিৱেশৰ সৃষ্টি কৰিলে। মাতৃ বৰ বেয়াকৈ ভাঙি আছে যদিও ভগা মাটিত এই ভিডিঅ'টি বনালোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে। ধন্যবাদ।